Please like and share credible video to our video to so name of the post community health officer our number of posts is 206 mane 200 ta apnar post ase aro pay scale is 25,000 and performing based incentive hoise apnar up to rupees 15,000 aro apnar mane incentive or base kori apnar salary dibo aro apnar pay salary to thakibo 25,000 aro in আপোনাক পারফরম্যান্স ওপৰত বেস কৰি আপোনাক ইনসেনটিভ দিব মানে 15,000 আৰু এডুকেশন কোৱালিফিকেশনস আপোনাক ক্যান্ডিডেট কমহৰ মাস্ট হ্যাভ আপোনাক বিএমএস বা বিএইচএমএস লাগিব আপোনাক কোৱালিফিকেশন বিএমএস হল ব্যাচেলৰ্স অফ আয়ুর্বেদিক মেডিসিনস এণ্ড সার্জারি আপোনাক যদি আয়ুর্বেদিক মেডিসিন এণ্ড সার্জারি ফল পা আপোনাক ব্যাচেলৰ কৰি থৈছে তেতিয়া লাগি আপোনাক এপ্লাই কৰিব পাৰে বা আপোনাক ব্যাচেলৰ্স অফ হোমিওপেথিক মেডিসিন এণ্ড সার্জারি পা যদি আপোনাক পাস আউট কৰি থৈছে তেতিয়া লাগি আপোনাক এপ্লাই কৰিব পাৰে পোষ্টত আৰু ক্যান্ডিডেট আসাম গৰ্মেণ্টৰ আণ্ডাৰত ৰেজিষ্টাৰ্ড হ'ব লাগিব আৰু আপোনাক এজ মেক্স টু মেক্স আপোনাক 45 ইয়াৰ্ছৰ ওপৰত হ'ব নালাগিব আপোনাক 45 ইয়াৰ্ছৰ তলত হ'ব লাগিব লাষ্ট ডেট অফ এপ্লিকেশ্যন মানে আপোনালোকে যোনদিনাখনলৈকে এপ্লিকেশ্যনটো তেতিয়ালৈকে আপোনালোকৰ 45 এইজৰ ভিতৰত হ'ব লাগিব আপোনালোক আৰু প্ৰফিচিয়েঞ্চি আপোনালোকে লোকেল যোনটো লেংগুৱেজ থাকিব অসমীয়া বেংগলী যোনখিনি আমাৰ লোকেল লেংগুৱেজ হয় সেইখিনি বড়ো সেইখিনি লেংগুৱেজৰ লগত আপোনালোকে প্ৰফিচিয়েঞ্চি হ'ব লাগিব মানে আপোনালোকে ভালদৰে জানিব লাগিব লেংগুৱেজটো আৰু ৱৰ্কিং এক্সপিৰিয়েঞ্চ আপোনালোকৰ লাগিব প্ৰিফাৰেবলি আপোনালোকে কমিউনিটি হেল্থ চাৰ্ভিচ বা চেণ্টাৰত আপোনালোকে কাম কৰিছে যদি আৰু খুবেই ভাল কাৰণ এইটো এটা ভাল অপৰচুনিটি হয় আৰু আপোনালোকৰ লাষ্ট ডেট হৈছে 29/12 মানে আপোনালোকৰ 29 ডিচেম্বৰ 2022 আপোনালোকৰ যিসকল এলিজিবল কেণ্ডিডেট তেওঁলোকে এজন এপ্লাই কৰি লয় পোষ্টটোত এণ্ড আগলৈকেও যেন এনেদৰে এজন ছাপৰ্ট কৰি যায় আগলৈ থেংক ইউ